আপোনালোকৰ আশা কৰো আপোনালোকৰ মূৰত মানে যিহেতু বিহু বিহু লাগিছে আপোনালোকৰ বিহু বিহু লাগিছে নাই আৰু এবাৰ বিহু বুলি মানে একো পিঠা পনা বনাবয়ে পৰা নাই মানে সময়ে পোৱা নাই আৰু জলপান চলপানৰ বাৰু ব্যৱস্থা কৰিছো সেয়া মনোজ ভাইকো খুৱাইছো বাৰু মনোজ ভাই মানে মোৰ ওপৰত খং যে এইবাৰ বিহুত একো এটা বনা নাই বুলি এতিয়া আমি দুই বুঢ়া বুঢ়ী ওলাই আহিছো অকনমান টাউন ফালে বজাৰ ফালে যাওঁ কাৰণ আমাৰ যিখন নতুন গাওঁ সেই নতুন গাওঁখনত একেবাৰে মানুহ কম দহ বাৰ ঘৰ মান মানুহ আছো আৰু সকলোৱে মিলি মানে আমি ফূৰ্তি ক কৰি আছো বিহু মাৰি আছোৰে অ যোৱাকালি মাৰিলো আৰু আজি হেনো আমাৰ ঘৰত আহিব আৰু আহিব যিহেতু কিবা এটা অকণমান খাব পাৰে ভাল লাগিব

অলপ দাম পৰি যায় কাৰণ খৰচটো বেছি হয় আৰু পিন্ধিবলৈও ভাল হয় লাষ্টিঙো বহুত হয় আৰু যিবোৰ ৰেডিমেড মানে মেচিনত বনোৱা বাহিৰৰ পৰা যে আহে আমাৰ অসমৰ বাহিৰৰ পৰা সেইবোৰ খুব সস্তাত পায় সেই বোৱা কাপোৰবোৰৰ লগত এই মাটিশালত বোৱা কাপোৰবিলাকৰ লগত সেই মানে ৰেডিমেড কাপোৰবোৰৰ তুলনা কৰি থাকে যে দুশত পায় এশত পায় তিনিশত পায় বুলি আচলতে তেনেকুৱা কথা নহয় মাটিশালত বোৱা কাপোৰবোৰ অকণমান দাম পৰে আৰু ভালো হয় আমাৰ লোকেল বস্তু আজি বতৰটো বহুত বেছি ভাল লাগিছে ৰিল চিল বনাব পালে ভাল লাগিব কিন্তু আজিকালি মনোজ ভাই মানে মোৰ লগত ৰিলে বনাব নোখোজে আৰু বহুতে কমেণ্ট মানে কমেণ্ট দিছে আৰু যে কমেণ্টৰ পৰাই গম পাওঁ যে ক'ত গ'লা ইমান গাঁৱৰ ভিতৰত পথাৰত ঘৰ ৰাস্তা বোকা মানে একদম ক'ত ইমান গাঁৱৰ ভিতৰত সোমালানো বুলি সেনেকৈ কমেই নাহে কিন্তু আমাৰ ইয়াত গাঁৱৰ ভিতৰতো নহয় এয়া চাওকচোন ইমান ধুনীয়া ডাঙৰ মেডিকেলখনো আছে ইয়াত মানে আমাৰ ঘৰৰ ওচৰৰ পৰা বেছি দূৰ নহয় প্ৰায় মানে পাঁচ কিলোমিটাৰ এই মেডিকেলখন আৰম্ভণি হোৱা নাই জানিব পৰা মতে এশখন বিচনাযুক্ত চিকিৎসালয় হ'ব এইখন আলু দেখাই দিয়া আৰু এই মেডিকেলখন যেতিয়া হ'ব তেতিয়া বহুতো সুবিধা হ'ব আমাৰ জোনাবিষিৰ কাৰণে আৰু এইখন আছে আমাৰ মেডিকেলখন যিখন মেডিকেলত আমি প্ৰায় আহি থাকোঁ মানে প্ৰায় মানে কিবা আৰু কচুৰী পলিঅ' খুৱাবলৈ বেজী ল'বলৈ আহি থকা হয় আৰু মনোজ ভাই লৈ আনে আমাক হয় নাই আৰু এইফালে হৈছে সন্মুখৰ ছাইট নতুনকৈ বনাই থকা হৈছে একদম ধুনীয়াকৈ আৰু বহুত বেছি ভাল লাগিছে মনটো আমাৰ ইয়াতো যে ইমান ডাঙৰ কি কয় মেডিকেল এখন হ'ব আমি কিছুমান ধৰক উন্নত চিকিৎসাৰ কাৰণে ডিব্ৰুগড় ফালে যাব লগা হয় গুৱাহাটীৰ ফালে যাব লগা হয় কিন্তু এইখন যেতিয়াৰে পৰা আৰম্ভ হ'ব তেতিয়াৰে পৰা আৰু আমি দূৰলৈ নগ'লেও হ'ব চিকিৎসাৰ কাৰণে বহুতো ডিপাৰ্টমেণ্ট ইয়াত এভেইলেবল হ'ব যে নহওক বাৰু জোনাবেশী হিচাপে নিজকে গৌৰৱ কৰো যে আমাৰ জোনাইটো ইমান এখন ডাঙৰ মেডিকেল হবলৈ গৈ আছে এক এখন বিচনাযুক্ত ভিডিঅ'টো দেখাবলৈ বহুত মন আছিল কিন্তু মানে এতিয়া অপেনিং হয় নাই অপেনিং দিনাখন আপোনালোকক ভালকৈ দেখাম হয় নাই দুইজনে মিলি এইটো হৈছে আমাৰ তিনিআলি আৰু ইয়াত চাওকচোন পুৰা গাহৰি কাটি আছে মানে ইয়াত মানে মাছ মাংস আৰু সন্ধিয়া বহুত পায় মাছ মাংস কিন্তু কি লম জানো কি তুমি গাহৰি নোখোৱাই আলহীৰ কাৰণে কি লওঁ এতিয়া মই মানে গাহৰি নাখাওঁ দেই আৰু ছাগলী মাংস আমাৰ ইয়াতহে চবে ভাল পায় একদম পাই নেপালী কাটন পাই আমি অফিচলৈ আহিছো পাৰ্চেল আছে আঠটা নটা মান আছে

অকন ইয়াত ফটো মাৰি ৰিল বনাম তাৰ পাছতে আৰু আচলতে সময় পালে এইখিনি জেগাত আহি বহুত বেছি ভাল লাগে মানে মন বিলাক ফ্ৰেছ হৈ যায় যেতিয়া আমি সৰু সৰু হৈ আছিলো তেতিয়া এই চিয়াং নদীখনৰ গৰাটো যে এনেকে ডিজাইনকে দিয়া হয় কি কাৰণে মই মানে ধৰিব নোৱাৰো এনে কিয় লগাইছে বুলি ভাবো আৰু মানে তেনেকে মানে গম নাপাওঁ বাৰিষা হলেতো পানী বাঢ়ে নদীৰ সোত বাঢ়ে তেতিয়া কি হয় এই পকা খুটিবিলাক দিলে মানে কি হয় মানে সোঁতটো মানে ধাৰটো কমাই দিয়ে নদীৰ যিটো ধাৰ নদীৰ যিটো সোঁত সেই সোতটোৱে মানে নদীৰ গঁৰাত মানে খুন্দিয়াবলৈ নাপায়গৈ এতিয়া আগফালে চোৱাচোন এই নৈখন অলপ বেকা আছে এনেকে অলপ বেকা আছে নহয়

ভাল হৈছে বাকী যিয়ে নহওক আজি কেইবছৰমান ধৰি আমাৰ জোনাইখনত গৰা খহনীয়াৰ মানে যিটো সমস্যাটো সেইটো বহুতখিনি কম হৈ গ'ল এই পাকৰ পানীবিলাক দিয়াৰ পাছত আৰু বানপানীও নাই সোমোৱা বাৰু নহ'লে আগতে বানপানীও বৰ ভয় লগা বানপানী হয় দেই আৰু মথাউৰিটো হ'লতো বেৰা চাপৰি ফালে তেতিয়া মানে এতিয়া বেৰা চাপৰিৰ পৰা একেবাৰে ঢকুৱাখানা হয় মাজুলী লগে মথা ৰুটি বনাই দিছে যাৰ ফলত মানে এতিয়া নদীৰ পানীটো সুমাবলৈ নাপায় যাৰ ফলত বানপানীৰ সমস্যাটো বহুত বেছি কমি গৈছে মানে যি দেখা পাইছো আৰু সেইটো কথা কৈছো আৰু এতিয়া আমি ঘৰলৈ গৈ আছো তাৰপিছতে মানে মনোজে কিবা এটা খুৱাব কৈছো আমাৰ চিকতা দাদাই কিবা এটা খুৱাব আৰু খুৱাবচোন কি হয় মানে ফাষ্টফুড খন আৰু খাই খাই মতকে হৈ গৈছে তথাপি আৰু খুৱাবলৈ নেৰাই হ'লো আজিয়ে লাষ্ট